আজি সুধা কণ্ঠৰ 92 সংখ্যক উপজাদিন ৰাজ্যজুৰি ভূপেন্দাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কলকাতা মুম্বাইৰ লগতে বিদেশতো স্মৰণ গণশিল্পী বিশ্ববৰেণ্য শিল্পী সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 92 সংখ্যক উপজা দিনটোত সশ্ৰদ্ধে স্মৰণ কৰিলে সকলোৱে শিল্পীগৰাকীৰ উপজা দিনত শদিয়াৰ পৰা ধুবুৰীলৈ আয়োজন কৰা হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে নগাঁৱৰ নেহেৰুবালিত শিল্পী সমাজৰ উদ্যোগত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয় ভূপেন্দাৰ উপজা দিন। ভূপেন্দাৰ গীতৰ প্ৰাসংগিকতাৰ কথা উল্লেখ কৰি লুইতৰ দুয়োপাৰ একাকাৰ কৰি সংস্কৃতিৰ বৰপথৰ নিৰ্মাণৰ কথা কোৱা জ্যেষ্ঠ ভাতৃক জন্মদিনটোত সোঁৱৰিলে ভাতৃ নৃপেন হাজৰিকাই। স্বকীয় বৈশিষ্ট্যতা চবেই যাতে বজাই ৰাখে, কাৰণ ভূপেন্দাই গোটেই বিদেশ পৃথিৱীৰ বিভিন্ন ঠাইত ভ্ৰমণ কৰি মানুহৰ হাঁহি কাৰণ একে দেখা পায়, শান্তি সম্প্ৰীতি সমদৰ যিটো অনুভৱ কৰিছিল সেইটো প্ৰকাশ কৰিছে তাৰ গীতেৰে। আমাৰ ভাই ককাই যিখিনি ভনী আছিল আমি সকলোৱে ৰাইজৰ লগত এই অনুষ্ঠানবিলাকত সহযোগ কৰোঁ, ৰাইজক শ্ৰদ্ধা সেৱা জনাই ভূপেন্দাৰ জন্ম মৃত্যু কাৰণে আমি শ্ৰদ্ধাঞ্জলি জনাওঁ আৰু সোঁৱৰোঁ। সমগ্ৰ ৰাজ্যৰ লগতে ধুবুৰীটো লুইতৰ পাৰত উদযাপন কৰা হয় ভূপেন্দাৰ জন্মদিন। পুৱাৰে পৰা ভূপেন্দাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰি শ্ৰদ্ধাঞ্জলি জনায় বিভিন্নজনে। জন্মদিন উপলক্ষে জিলাখনৰ ভিন্ন প্ৰান্তত আয়োজন কৰা হয় বিভিন্ন সাংস্কৃতিক অনুষ্ঠান। এই দৃশ্য গোৱালপাৰা জিলা সাংবাদিক সন্থাৰ কাৰ্যালয়ৰ। সুধাকণ্ঠৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণেৰে শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছত নিউ গোৱালপাৰা হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰে শিল্পীগৰাকীৰ কালজয়ী গীত। গোলাঘাটত উত্তৰ পূৰ্বাঞ্চলীয় সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত 6 ছেপ্টেম্বৰৰ পৰা 3-দিনীয়াকৈ উদযাপন কৰা হৈছে গণশিল্পী ভূপেন হাজৰিকাৰ জন্মদিন। এই উপলক্ষে কণ কণ ছাত্ৰ ছাত্ৰীসকলক ভূপেন্দ্ৰ সংগীতৰ কৰ্মশালা প্ৰদান কৰে সাংস্কৃতিক সংগঠনটোৱে। বৃহত্তৰ বঙাইগাঁও প্ৰেছ ক্লাব আৰু বঙাইগাঁও জিলা শিল্পী সমাজৰ সহযোগত দিনজোৰাকৈ আয়োজন কৰা হয় শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী। প্ৰেছ ক্লাবৰ সভাপতি সুজিত কুমাৰ ৰায়ে প্ৰয়াত শিল্পীগৰাকীৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। আমি আশা ৰাখিম যাতে আমাৰ নতুন প্ৰজন্মৰ মাজত সুধাকণ্ঠৰ যি সৃষ্টি, সুধাকণ্ঠই আমাৰ অসমবাসীক যিবোৰ দি গ'ল সেইবোৰ যাতে আমি সদায় আমাৰ মাজত আমি জীয়াই ৰাখিব পাৰোঁ তাৰ চেষ্টা আমি সদায় ৰাখি যাওঁ। অসমৰ ৰাইজে নিজকে পাহৰিলে ভোগালীটো দুৰ্ভোগ পাব। সমগ্ৰ ৰাজ্যজুৰি 92 সংখ্যক উপজা দিনটোত সুধাকণ্ঠক সশ্ৰদ্ধ স্মৰণ কৰিলে লক্ষাধিক গুণমুগ্ধ হয়। ভূপেন্দ্ৰৰ গীত মাতেৰে মুখৰিত হল ৰাজ্যৰ আকাশ বতাহ। যাব আমি অসমীয়া। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।